পূজা আহিছে তো এতিয়া হে বাম্পাসি জি নাহি আছে এটা লগত দুটা ফি এটা লগত তিনটা ফি মানে এজনী বিয়া কইলে এহা লড়া ছোৱালী মামনি বুলে এতিয়া নাহে পিছত যেতিয়া আহিব আগতিয়াকে জনাব এইটা এটা কাম কৰো দিয়া কি কাম বিয়ালৈ নহলে মই যাও ওরে খাব নোপোৱা মিষ্টাৰ কেও দিনতো লোকৰ ঘৰে ঘৰে ফকটিয়া খাই ফুৰে ৰাতি সপোনতো লোকৰ খায় হ'ব দিয়ক মোৰ মিছেজে এদিন আপোনাক ৰান্ধি খুৱাব বঢ়িয়া কথা কৈছি কেউদাপে মই মই তাকে কৰিম মই এই ঘৰেদি নাযাওঁ বিয়াখন চাহি যাম আৰা মোন উঠাইনে নেকি হে মই জগাই থৈ আহিছিলোঁ ৰাতিপুৱাৰ চাহকাপ আমি তিনিওটাই বহি একেলগে খাবলৈ নোপোৱা হ'লোঁ অঁ মই কথা এটা কওঁ বুলি ভাবিছোঁ যেনে এই মোন যাবৰ সময়ত কথা কেইটামান কৈ থৈ গ'ল তাই কৈ থৈ গ'লে ভাড়াতীয়াখিনিৰ ওপৰত অকণমান চকু দিবলৈ বিশেষকৈ এই পুৰণা ভাড়াতীয়াখিনি এ তেৰিকা চকুটো সদায় দিয়ে আছোঁ এতিয়া চকু দুটা খুলি সিহঁতৰ ৰুমত লগাই দিলেহে হ'ব এ নহয় অ' তাই কথাখিনি এনেই কোৱা নাই তাই নিশ্চয় কিবা এটা গম পাইছে তাই বৰ ইণ্টেলিজেণ্ট ছোৱালী গম পাইনে ডেফিনেটলি তাই বৰ ইণ্টেলিজেণ্ট ছোৱালী আৰু নতুন ভাড়াতীয়াক সম্পূৰ্ণ ষ্টাডি কৰিহে ঘৰ ভাড়ালৈ দিবলৈ কৈছে এইটো বৰ টান কথা ক'লেহে ভাড়াতীয়াক ষ্টাডি কৰিবলৈ ক্লাছ এটা ল'ব লাগিব দৰকাৰ হ'লে এদিন দুদিন কথা পাতি কথাবোৰ ভালকৈ চালি জাৰি চাই ল'ব লাগিব নহ'লে মোৰ মনটো একেবাৰে ভাঙিয়ে গৈছে ইমান মৰম লগা নেকলেছডাল লৈ যাব পাৰেনে মায়ে এইডাল পিন্ধিলে মোৰ মুখলৈকে চাই থাকে ডিঙিলৈ নাচাই মুখলৈ চাই কিয় নহয় সেইডাল পিন্ধিলে বোলে মোৰ মুখখন বৰ ধুনীয়া দেখি সেইকাৰণে চাই থাকে মায়ে গম পালে ইমান যে মনটোত বেয়া পাব নহয় শাশুমাৰ কথা বাদ দিয়া মোৰে জানো মনটো বেয়া লগা নাই ঠিক আছে এৰিয়াৰ টকাখিনি পালে ছেম ডিজাইনৰ নেকলেছ এডাল তোমাক বনাই দিম বুলি মই ভাবিয়ে আছো হ'ব দিয়ক যেতিয়া পাৰে দিব আৰু সেই কথাটোকে লৈ পেলাই আৰু মূৰটো গৰম কৰি থাকিব নালাগে কপালত লিখা আছিল হ'ল আৰু এৰা এইটো এটা দুৰ্ঘটনা বুলি ভাবি লোৱা বুইছা দুৰ্ঘটনাই বুইছে অ' আপোনাক কথা এটা কোৱাই নাই নহয় এতিয়া কোৱা মোনে তাৰ লগৰ ল'ৰা কেইটামানক লৈ সিহঁতক বিচাৰি ফুৰিছে তুমি বিচাৰিব দিছা নাই কোৱা পাই মই কৈছোঁ নালাগে বিচাৰিব সিহঁতৰ বা আকৌ কি কি গেঙৰ লগত লগ আছে কোনে জানে কওকচোন ক'ৰবাত কিবা এটা কৰি পেলাব তেতিয়া ঠিকেই মোনক ক'বা এইবিলাকত সি সোমাব নালাগে দেই আৰু এটা কথা সিহঁতে চাগে অভাৱত পৰি এইবিলাক কাম কৰি ফুৰিছে এদিন যেতিয়া অনুতপ্ত হ'ব দেখিবা আমাৰ ঘৰলৈ আকৌ উভতি আহিছে আহিয়েই নিজৰ ভৰিকেইটাত ধৰি ক্ষমা খুজিব ক'ব আমাক ক্ষমা কৰি দিয়ক হয় নহয় আপোনাৰো যে মানুহৰ ওপৰত বিশ্বাস আৰু দেই হেৰা আনৰ ওপৰত বিশ্বাস নাথাকিলেও সিহঁতৰ ওপৰত বিশ্বাস আছে সিহঁতে যিদিনাখন আহি ফৰেনৰ পৰা আহিছোঁ এয়া ফৰেনৰ লাড়ু পিঠা বুলি কৈ আমাক থলুৱা লাড়ু খুৱাইছিল সেইদিনাখনে মই অলপমান সন্দেহ কৰিছিলোঁ প্ৰকৃততে সিহঁতে কিবা বিপদত পৰিহে এই ছদ্মবেগ ধৰি আছিল তাৰমানে আপুনি জানিছিল সিহঁতি এনেকৈ চুৰ কৰি যাব বুলি হে তেৰিকা সিহঁতে এনেকৈ ফুটিব বুলি মই ভবাই নাছিলোঁ নহয় কিবা এটা পৰিস্থিতিত পৰিহে চাগে তেনেকুৱা কৰিলে ভাবি থাকক আপুনি চাহ খাই হ'ল নাই হ'ল আপুনি ভাবি থাকক সিহঁত এদিন ঘূৰি আহিব আহি আপোনাৰ ভৰিকেইটাতে ধৰি ক্ষমা খুজিব আৰু আপুনিও ভুলৰ ক্ষমা কৰি দিব শুনক মই আপোনাক এটা কথা কওঁ গাঁতৰ পৰা ওলাই যোৱা কেঁচু ঘূৰি আহি আকৌ গাঁতত নোসোমাইহি এবৰ ডাঙৰ কথা কৈ থৈ গ'ল গাঁতৰ পৰা ওলোৱা কেঁচু আকৌ গাঁতত আহি নোসোমায় কিন্তু মোৰ বিশ্বাস সিহঁত আকৌ উভতি আহিব নাহিলেই ভাল সিহঁতৰ কাৰণেও ভাল আমাৰ ভাড়াঘৰৰ কাৰণেও ভাল মাছলৈ চুপ পাতি থকা কণা মুচৰিটোৰ দৰে কালৈ চুপ পাতি আছে এই ৰিক্সা এখন চাই আছো কেনিবা যায় হ'ব বোলা আমবাৰীলৈ যাওঁ বা সকাম বা কি গাঁৱৰ সম্পৰ্কীয় ভতিজা ছোৱালী এজনী ইয়াৰে পিজিত থাকে দেউতাকে মোৰ একাউণ্টত পইচা ভৰাই দিছে তাকে দি থৈ আহোগৈ অ' আপোনাৰ হাতত এই থাল ঠেঙুলি সোপা কি কিয় চিনি পোৱা নাই এয়া জেতুকা নহয় ওৱাই এই বয়সত হাতত জেতুকা ল'বলৈ মন গ'ল যে এ মই নলগাওঁ হে মিছেছে লগাব অৱশ্যে আপোনাৰ মিছেছ গাভৰুটো কিয় মই বুঢ়া হ'লো নেকি জকাটো দেখিলেই গম পায় নহয় অভতৰত যে জেতুকা লগায়
গাঁৱত ভতিজীজনীৰ বিয়া, কাইলৈ মিছেছ বিয়ালৈ যাব। বিয়াত টেকেলিও ধৰিব লাগিব, মূৰত তেলো দিব লাগিব। মাইকী মানুহ অকণমান সাজি কাজি যাব বিচাৰিছে আৰু। ভতিজীৰ বিয়ালে নেমাতিলে নাই, কিন্তু আমাক পাৰ্টি এটা দিব লাগিব, আমি নেৰিছো। হ'ব দিয়ক, হে দুজন মানুহে কাটা গেঞ্জি এটা লৈ আহিম। এই আপুনি নাযায় নেকি? নাযাওঁ। কেলে বিয়ালে কেলে নাযায়? এইকেইদিনতে ফুলখালীজনী আহিব, আমি ঘৰত নাথাকিলে তাইৰ অসুবিধা হ'ব নহয়, সেইকাৰণে মই ঘৰতে থাকিম, এওঁ যাব। খালপতি আহিব নেকি? ফুলখালীৰ বিয়াই হোৱা নাই, খালপতি ক'ৰ পৰা আহিব হে? গাখীৰতে মোহৰ খুটি সান্দহতে তই। আপোনাৰ দিন ভাল আহি আছে দেই, সেইকাৰণে আপোনাৰ মুখখন প্ৰফুল্ল প্ৰফুল্ল দেখিছোঁ। হেই বুজিছেনে বৰা, ফুলখালী যেতিয়া ভিনীয়েকৰ ঘৰলৈ আহে, ভিনীয়েকবিলাকৰ গাটো আটখন আটখন কৰি থাকে। আপোনাৰো তেনেকুৱা হৈছে যেনে বাৰু? এই মোৰ পলমেই হৈছে, আহোঁ দিয়ক। যাওক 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 যাওক। বাহ বৰাৰহে ভাল দেই। হেতে ৰিক্সা এখন নহয়, মনাজান মাইনাজান, ও মরমর মাইনাজান, মাইনাজান মাইনাজান, নবুজানে অকনমান, কোন পরখর কোন পরতর মাইনাজান, না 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 না। ও হো কাইদে, ও কোনবা ভালে যায় হবলা, এফালে ওলাই যাওঁ বুলি ভাবিছো। কাইদে যে কি দালে ধেমালি কয় না, অল সময় দিব পাৰিব? কেতিয়া? এতিয়া কোৱাচোন। শুনকচোন, এইফালে আহকচোন, এইফালে এইফালে। দলিয়াই দিবা নেকি হে? কি ক'ব খুজিছা কোৱা? ঔ মালিক কাইদেউ, আমাৰ পুলিচ কাইদেউ বোলে ৰুমটো এৰি দিব হয়নে? কৈছে নেকি? ৱা, মই কেনেকে জানিম, আপোনালোকেহে জানিব। এ নহয়, আমি চেষ্টা এটাহে চলাই আছো, খেদিব পাৰিলেতো ভালেই আছিল। তুমি কিয় সুধিলা? টপ চিক্ৰেট কাইদেউ, আপোনাৰ গোটেইকেইজনী গাৰ্লফ্ৰেণ্ডৰ শপত, কাকো নকওঁ বুলি কওক। নকওঁ নকওঁ দিয়া, কোৱা। পুলিচ কাইদেউ যদি ৰুমটো এৰি দিয়ে, তেনেহ'লে সেই ৰুমটো মই ল'ম। তোমাৰচোন সিটো ৰুম আছেই। অ' মালিক কাইদেউ, মোৰ মানুহ অলপ বাঢ়িব যে, সেইকাৰণেহে ল'ম বুলি ভাবিছোঁ। মানুহ বাঢ়িব মানে? বিয়া পাতিম বুলি ভাবিছোঁ কাইদেউ। এ হয় নেকি? লাজা, ভাল কথা, বিয়া পাতা আকৌ। আচ্ছা, বিয়া পাতা যদি কইনাজনীৰ লগত তোমালোক দুটা, দুটাৰ কাৰণে তুমি এতিয়া যিটো ৰুমত আছা সাফিচিয়েণ্ট, আৰু এটা ৰুম কিয় লাগে? অকল কইনাজনী হোৱা হ'লেতো ভালেই আছিল, কইনাজনীৰ লগত দুটা ফ্ৰী আহিব যে। ফ্ৰীত অহা বস্তু হ'লেও সিহঁতক খোৱা লোৱা থকা মিলা দায়িত্ব মোৰে দিয়কচোন। কিনো কৈ আছা ঔ, কইনাজনীৰ লগত কি চাকৰ নাকৰ লৈ আহিব নেকি? নহয় হে কাইদেউ, কইনাজনী ছোৱালী নহয়, বোৱাৰী, লগত এহাল ল'ৰা ছোৱালী আহিব, সেইকাৰণে মোৰ মানুহ বাঢ়িব। আৰু আপুনিয়ে কওকচোন, মানুহ বাঢ়িলেতো ঘৰটো বাঢ়িবই লাগিব। হেৰা, তোমাৰ আৰু কাৰোবাৰবোৰ কিবা সাংঘাতিক সাংঘাতিক হে, লোকে বিয়া পাতে ছোৱালীক, তুমি আৰু কি ভাবি বোৱাৰী বিয়া পাতিবলৈ লৈছা, তুমি জানা। আচ্ছা দিয়া, হ'ব দিয়া, ৰুমটোৰ কথা চিন্তা কৰিব লাগিব, এইবিলাক পিছত কথা পাতিম বাৰু, মই আহোঁ। কোনফালে যাব? অলপ ওলাই যাওঁ। অঁ বলক, ময়ো যাম। কি বলক? আৰে বলক বলক, দেৰি হৈছে, বলক। অঁ দেৰি হৈছে। হেৰি নামাছো হে, নামাছো নে কিবা এটা দিগদাৰ দিছে, এইটো কৰিলে মোৰ দেৰি হৈ যাব। ৱাহ, মানুহবিলাকে চকুত কিবা ডাঙৰ দেখা যন্ত্ৰ লগাই দিছে নেকি বাৰু, খালি মুখে শকত দেখে। এইবিলাক মানুহৰ চকু পৰিছে কাৰণে মই দিনক দিনে ক্ষীণাই গৈছোঁ। এইবাৰ ঘৰত সোমোৱাৰ লগে লগে মায়ে হাত বোলাই কৈছে, বোপায়ো তই একেবাৰে ক্ষীণাই গ'লি, একো নেখাওঁ নেকি? মইহে জানো মাৰ অন্তৰৰ আঘাত দি কিমান দুখ পাইছোঁ। অ শুনা, এই সৰিয়হকেইটা পিন এটা মাৰি কিবা এটা কৰি এই ব্লাউজত খুচি ল'ব, বুজিছান নাই? চুৰি কটাৰীখন যে দিছোঁ, এইখন কিবা বুদ্ধি কৰি তুমি কঁকালৰ শোচনিত লুকুৱাই থবা। তেৰি, এই ৰাতিখন অকলে অকলে আপুনি ইয়াতে বহি থাকিব নালাগে, বলক ভিতৰত লৈ যাওঁ। তেৰি, মই যাব পাৰিম নহয়। ভাৰাঘৰ, পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ।
আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ডষ্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনেন্স টিভিএস আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন তেরে দ্বার খরা এক যোগি তেরে দ্বার খরা এক যোগি না মাঙ্গে হনে এবো এ কাপু বুলো পালত নকইব এ উলট পালত করা নাই রুবা হে ঠিক করিহে দিছো অ হুনা কি এই ভিতৰত যে হৰু বেগটো আছে তাতে হৰিহ কেটামান চুৰি কটাৰি এখন আৰু বেজি এটা ভৰাই দিছো বুইছা এ গাঁৱত নো এতিয়াও খাই জাদুমন্ত চলে নে নাই তথাপি খাবধান হৈ থকাটো ভাল অ শুনা এই সৰিয়হ কেইটা পিন এটা মাৰি কিবা এটা কৰি এই ব্লাউজত খুচি ল'ব বুইছান নাই চুৰি কটাৰীখন যে দিছো এইখন কিবা বুদ্ধি কৰি তুমি কঁকালৰ শোচনিত লুকুৱাই থবা ক'ব নোৱাৰি নহয় আমি সৰু থাকোঁতে গাঁৱত এইবোৰ যাদুমন্ত্ৰ কৰা দেখিছিলোঁ কি যাদু কয় নো কইনা বা কইনাৰ মাকক দৰা অথবা দৰাৰ মাকক ঠুমুৰি বান মাৰি ৰং চাই সেইকাৰণে লগত সৰিয়হ আৰু কটাৰীখন বা বেজিটো যদি থাকে তেতিয়াহ'লে যাদুমন্ত্ৰই সহজে এটেক কৰিব নোৱাৰে হ'ব দিয়ক এতিয়াও সেই যাদুমন্ত্ৰ যুগ নাই অ ডাঙৰ বয়ে ফোনত কৈছে বিয়াৰ মাজতে বোলে তোমাৰ মুখত সৰিয়হ কেইটামান মাৰি তোমাৰ মুখখন ভাঙি দিব মুখ লাগিবলৈ মোনো কিটো আছে এৰা তোমাৰ নিচিনা ধুনীয়া মহিলা আমাৰ গাঁৱত কোনো নাই হয়নে তাতে যিসোপা কাপোৰ লৈছা এইসোপা কাপোৰ পিন্ধিব লাগিলে তোমাক গোটেই খুৱাই পৰিব নহয় মানুহবিলাকে তোমাক দেখি ইচি চাচ চাচ কৰিব তেতিয়া তোমাৰ পেট বেয়া হ'ব আৰু কেনেবাকৈ যদি তোমাৰ মুখত মুখ লাগে ডাঙৰ বয়ে এই সৰিয়হ মাৰি তোমাৰ মুখখন ভাঙি দিব এ ঠক ঠক আজি যুগতো আৰু কোনোবাই সেইবোৰ কথা বিশ্বাস কৰে নে আৰু এটা কথা হ'ল নহয় ডাঙৰ বয়ে ফোন কৰিছে বুইছা আমাৰ সেই আইতাৰ দিনৰ গামখাৰুযোৰ আছে তুমি যেতিয়া টেকেলি ধৰিবা তেতিয়া সেই গামখাৰুযোৰ পিন্ধি ল'বা হ'ব দিয়ক এতিয়া সোনকালে যাওক আকৌ ভিতৰত এই ভাত চাত বনাওকগে মোৰ এসোপা আছে নহয় কাইলৈ ৰাতিপুৱাই যাব নালাগিব মই সেইয়া দেখিছেনে বাৰু পলমেই হ'ল নহয় ৰাতিপুৱাই যাব লাগিব দেখোন যাওক আকৌ সোনকালে ভাতকেইটা আনক মই ভাতত ধৰোঁগৈ ৰবা যে কয় নহয় মানুহটোৱে এইটো আকৌ ইয়াত খুলি থৈ গুচি গ'ল নাই নহয় আৰু ই হাৰামজাদা কেওঁতে মুনক ট্ৰেইনিং দি ল'ব না আৰু এটা কথা
কলিতাই প্রিং দি পেলে ধলং পলং পলং ধলং ইমান পরে সাগে বিছনাত ঢাবলাং দিলেই। মোৰ বিছনা হয় বাপ রে বাপ, হাত মুঝে দে দে গব্বর, হাত ইমান গরম। হেৰি হেৰি, আপোনাৰ গাটো বেয়া নহয় বুলি সি ধৰিব পাৰিলে নেকি? তাৰ নাম নাজানো, কি কথা কোৱা হে? যি ফাৰ্ষ্ট ক্লাছ এক্টিং কৰিলো নহয় সি পাত্তাহি নাপালে। অ ৰক্ষা, মোৰ কথা সুধিছিল নেকি? সুধিছিলে, মই ক'লো চাহ বাহিৰৰ কালিৰে পৰা বেমাৰ, বুজিছ নে? সি আহিবলৈ লৈছিলে, ময়ো আংমাং কিবা কিবি কৈ তাক পঠিয়াই দিলো। ভাল কৰিলে, মই ভিতৰত কম্বল ৰেডি কৰি থৈ দিছিলো, বোলো সি যদি কেনেবাকৈ ভিতৰলৈ গ'লহেঁতেন কম্বল লৈ একদম বেমাৰী অভিনয় কৰি দিলোহেঁতেন। বা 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 বা, তুমি ভাগৰিকা গোস্বামীৰ এক্টিং চাইছে, এক্টিং কৰিব পৰা হৈ গ'ল। আৰু এটা কথা, কলিতাই প্ৰিং দি পেলে ধলং পলং পলং ধলং ইমান পৰে চাগে বিছনাত ঢাবলাং দিলেই। অ ঠিকেই আছে, কিন্তু তালৈ অলপ চিন্তা লাগি আছে বুইছে। একো চিন্তা কৰিব নালাগে, সব ঠিক হৈ যাব। অলপ সময়ৰ পিছতে তুমি ৰিজাল্ট পাই যাবা। ধৈৰ্য ধৰা, ধৈৰ্য ধৰা, ধৈৰ্য ধৰা, ধৈৰ্য ধৰা, ধৈৰ্য ধৰি আছো, আঙুলি নহয় ধৈৰ্য ধৰি আছো। ধন্যবাদ। ৰাতিপুৱা মই বিচাৰ কৰিম, শুই দিয়া এইগিলাখন মই ঠিক নকৰো যা, বুজাওঁ। ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেলছো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকোফিলছ, স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ভলিনী নেৰোলেক সুৰক্ষা, জকি অৰ নাথিং, ৱাইল্ড ষ্টোন কোড, টিভিএছ এক্সএল 100, আইডিয়া 4G, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হিমালয়া ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, মুথুত ফাইনেন্স, টিভিএছ আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্ৰেছ ডেৰী হোৱাইটনাৰ,
চাইকেল পিয়ৰ আগৰবাতি আৰু নিহাৰ জেচমিন।